হেল্ল' ফ্ৰেণ্ডছ, আজি মই এইটো ভিডিঅ'ত আপোনালোকক জনাম যে কেইটামান হাইডেন ফিউচাৰ যিকোনো চাওমি ডিভাইচৰ ডাইলাৰ কিপেড টোনৰ চ' টোনটো কেনেকৈ চেঞ্জ কৰিব পাৰে। আপোনালোকৰ চাগে ছেম টোনটো শুনি যদি আমনি লাগে তেতিয়াহ'লে সেই টোনটো কেনেকৈ চেঞ্জ কৰিব পাৰে। আপুনি চাগে শুনিছে এইটো টোনটো এইটো টোনটো, চ' এইটো কেনেকৈ চেঞ্জ কৰিব পাৰিব। চ' আপোনালোকৰ কিপেডখন, আপোনালোকৰ চাওমি ডিভাইচৰ কিপেড ডাইলাৰ কিপেডখন ওলাই ল'ব। তাৰপাছত ওলোৱাৰ পাছত আপুনি দেখিব পাব যে ডাইলাৰ কিপেড তলত এটা তিনিটা বটন থাকে। সেইটো টেপাৰ পাছত এডভান্স ছেটিং টেপ প্ৰেছ কৰি দিব। তাৰপাছত এডভান্স ছেটিং টেপ প্ৰেছ কৰাৰ পাছত ওপৰত সবচে ওপৰত এটা অপশ্যন দেখিব পাব, ডাইল পেড টোন, ডাইল পেড টাচ টোন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত টোনছতে ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত পিয়ানো কিছতে ক্লিক কৰিব। এতিয়া পিয়ানো কিছতে ক্লিক কৰাৰ পাছত আপোনাৰ ডাইলাৰ টোনটো চেঞ্জ হৈ গ'ল। চ' কি মজা, এইটো চেঞ্জ, এইটো কি মজা, এইটো আপুনি চেঞ্জ কৰিব পাৰে এনেকৈ। আৰু এটা টিপছ, আৰু এটা হাইডেন ফিউচাৰ আছে, যেতিয়া নেকি আপোনাৰ ইনকামিং কল আহে তেতিয়া আপোনালোকে কি কি কৰিব পাৰে চ' সেইটো জনাম। চ' কিপেডৰ তলৰ তিনিটা বটন প্ৰেছ কৰিব। তাৰপাছত প্ৰেছ কৰাৰ পাছত ইনকামিং কল ছেটিং দিয়ে যাব। তাৰপাছত ইনকামিং কল ছেটিং দিয়ে যোৱাৰ পাছত যোনটো ফাৰ্ষ্ট অপশ্যন ফ্লিপ টু ছাইলেঞ্চ ৰিংগাৰ, যদি এইটো অন কৰে তেতিয়াহ'লে আপোনাৰ ফোনটো যদি হিৰাই দিয়ে যেতিয়া ইনকামিং কল আহে, তাৰপাছত এইটো যদি অন কৰি থয় তেতিয়াহ'লে যদি আপোনাৰ মোবাইলটো হিলাই দিয়ে তেতিয়াহ'লে মোবাইলটো ছাইলেণ্ট হৈ যাব। আৰু কোৱাইট ৰিংগাৰ হুৱেন লেফ্ট, যদি ছেকেণ্ড অপশ্যনটো অন কৰে আপোনাৰ মোবাইলটো যোনটো স্ক্ৰীণখন তলৰি দিয়ে তেতিয়াহ'লে আপোনাৰ মোবাইলটো ছাইলেণ্ট হৈ যাব। আৰু যদি আপোনালোকে থাৰ্ড অপশ্যনটো ক্লিক কৰি দিয়ে তেতিয়া আপোনাৰ ইনক্ৰিজিং ভলিউমটো লাহে লাহে ইনক্ৰিজ হৈ যাব। আৰু ফ্লাছ ৱেন ৰিংগিং, যদি ফ'ৰ্থ অপশ্যনটো অন কৰি দিয়ে তেতিয়াহ'লে যেতিয়া নেকি ইনকামিং কল আহিব তেতিয়া আপোনাৰ পিছফালে থকা লাইটটো জ্বলিব। আৰু প্ৰক্সিমেট চেঞ্চাৰ, এইটো মই অন কৰি থৈছোঁ, যদি এইটো অন কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ যেতিয়া নেকি ফোন আহিব আপুনি ৰিচিভ কৰিব, তাৰপাছত মোবাইলটো কাণৰ ওচৰত যেতিয়া আনিব তেতিয়া আন্ধাৰ হৈ যাব। আৰু যদি লাষ্ট নম্বৰ অপশ্যনটো অন কৰি দিয়ে তেতিয়াহ'লে মিউট ফাৰ্ষ্ট ৰিং, মানে মিউট দ্য ফাৰ্ষ্ট ৰিং ফৰ কলছ ফ্ৰম আননোন নাম্বাৰ, যেতিয়া নেকি আপোনাৰ আননোন নাম্বাৰ কল আহিব তেতিয়া আপোনাৰ ফোনটো ফাৰ্ষ্টে মিউট থাকিব, তাৰ অলপ দেৰি পাছত ৰিং কৰিব। চ' ইমান, চ' এইকেইটা টিপছ আপোনালোকে নাজানে, যদি নাজানে তেতিয়াহ'লে আপুনি এইবিলাক কৰিব পাৰে। আপোনালোকে যদি জানে তেতিয়াহ'লে বহুত ভাল কথা, যদি নাজানে আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে কৰিছে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু মই আপোনালোকক আৰু ভাল ভাল ফিউচাৰ শ্বেয়াৰ কৰিম আপোনালোকৰ ওচৰত। চ' আজিলৈ মানে থেংক ইউ।